Dear students, punor sagatam janaisu tumalokok. Aji moi tumalokor super 30 question series number 2 lo heisu. History class 10 ot ji hokol student or asile aru agontok HSLC porikhat obortinno hobo temlokor kane ei question series khub important hobo. Gotike aji series number 2 polom nokorake arambho koru. Ajir series number 2 t ami alochona korim prothom biswajuddho ei lesson tu pura. দ্বিতীয় লেসন সাগে তোমালোকৰ আৰু ইয়া 30 টা মোষ্ট ইম্পৰটেন্ট কোৱেশ্চন খিনি তোমালোকৰ কাৰণে লৈ আহিছো মই মোষ্ট ইম্পৰটেন্ট আৰু আজিৰ প্ৰথম কোৱেশ্চনটো হৈছে 14 দপিয়া পৰামৰ্শবলী ৰচক কোন আছিল ইয়াৰ অপচন কিটা আছে অৰলাণ্ডো উদ্ৰ উইলছন লয়ৰ্ড জৰ্জ আৰু হিটলাৰ এই শুদ্ধ অপচনটো হ'ব অপচন নম্বৰ খ উদ্ৰ উইলছন কোৱেশ্চন নম্বৰ 2 ভাষাৰ শান্তি আলোচনা ভাষায় শান্তি চুক্তিত ইংলেণ্ডক কোনে প্ৰতিনিধিত্ব কৰিছিল আৰু ইয়াৰ অপচন কেইটা আছে ক্লেমেন্সু লয়ৰ্ড জৰ্জ অৰলাণ্ডো চাৰ্জ ডগলাছ হেগ আৰু ইয়াৰ শুদ্ধ অপচনটো হ'ব অপচন নম্বৰ খ লয়ৰ্ড জৰ্জ কোৱেশ্চন নম্বৰ 3 প্ৰথম বিশ্বযুদ্ধ আৰম্ভ হৈছিল কিমান চনত প্ৰথম বিশ্বযুদ্ধ আৰম্ভ হৈছিল সেইটো সোধা হৈছে আৰু ইয়াৰ অপচন কেইটা আছে 1912 1913 1914 1939 আৰু ইয়াৰ শুদ্ধ অপচনটো হৈছে 1914 চন অপচন নম্বৰ গ 1914 চনৰ প্ৰথম বিশ্বযুদ্ধ আৰম্ভ হৈছিল নেক্সট কোৱেশ্চন নম্বৰ 4 বাৰ্লিন কংগ্ৰেছ অনুষ্ঠিত হৈছিল বাৰ্লিন কংগ্ৰেছ কিমান চনত অনুষ্ঠিত হৈছিল প্ৰশ্নটো সোধা হৈছে আৰু ইয়াৰ অপচন কেইটা দিছে 1675 1878 1838 আৰু 1878 ইয়াৰ শুদ্ধ অপচনটো হ'ব অপচন নম্বৰ ঘ 1878 1878 চনত বাৰ্লিন কংগ্ৰেছ অনুষ্ঠিত হৈছিল কোৱেশ্চন নম্বৰ 5 প্ৰথম বিশ্বযুদ্ধত কিমান সৈনিকৰ মৃত্যু হৈছিল আৰু ইয়াৰ অপচন কিটা দিছে 11 নিযুত 12 নিযুত 13 নিযুত আৰু 5000 জন ইয়াৰ শুদ্ধ অপচনটো হ'ব অপচন নম্বৰ গ 13 নিযুত নেক্সট কোৱেশ্চন ফৰাচী বিপ্লৱ সংঘটিত হৈছিল কিমান চনত ফৰাচী বিপ্লৱ সংঘটিত হৈছিল প্ৰশ্নটো সোধা আছে ইয়াৰ অপচন কিটা দিছে 1889 1799 1852 1857 চন ইয়াৰ শুদ্ধ অপচনটো হৈছে অপচন নম্বৰ ক 1889 চনত ফৰাচী বিপ্লৱ সংঘটিত হৈছিল কোৱেশ্চন নম্বৰ 7 চেৰাজাবৰ হত্যাকাণ্ড সংঘটিত হৈছিল কেতিয়া চেৰাজাবৰ হত্যাকাণ্ড সংঘটিত হৈছিল এই প্ৰশ্নটোত সোধা হৈছে আৰু অপচন নম্বৰ ক 1913 চনৰ 28 জুন তাৰিখে 1914 চনৰ 28 জুন তাৰিখে 1498 চনৰ 28 জুন তাৰিখে ইয়াৰ শুদ্ধ অপচনটো হ'ব 1914 চনৰ 28 জুন তাৰিখে চেৰাজাবৰ হত্যাকাণ্ড আছিল এই হত্যাকাণ্ড আছিল প্ৰথম বিশ্বযুদ্ধৰ তাৎক্ষণিক কাৰণ নেক্সট কোৱেশ্চন কোৱেশ্চন নম্বৰ 8 ক্ৰিমিয়াৰ যুদ্ধ সংঘটিত হৈছিল ক্ৰিমিয়াৰ যুদ্ধ কেতিয়া সংঘটিত হৈছিল এই প্ৰশ্নটো সোধা হৈছে অপচন কেইটা দিছে 1854 1754 1457 1854 আৰু ইয়াৰ শুদ্ধ অপচনটো হৈছে 1854 1854ৰ পৰা 56 চনলৈকে ক্ৰিমিয়াৰ যুদ্ধ সংঘটিত হৈছিল কোৱেশ্চন নম্বৰ 9 ভাৰ্চাই শান্তি চুক্তিত কিমানটা চৰ্ত আছিল অপচন কেইটা আছে 340 440 460 240 ইয়াৰ শুদ্ধ অপচনটো হৈছে 440 কোৱেশ্চন নম্বৰ 10 এটা ডাইৰেক্ট কোৱেশ্চন ভাষাই শান্তি আলোচনাত ইটালীক কোনে প্ৰতিনিধিত্ব কৰিছিল আৰু ইয়াৰ শুদ্ধ অপচনটো হ'ব ইটালীৰ প্ৰধানমন্ত্ৰী অৰলাণ্ডোৱে নেক্সট কোৱেশ্চন ভাষাই শান্তি আলোচনাত ফ্ৰান্সক কোনে প্ৰতিনিধিত্ব কৰিছিল আৰু ফ্ৰান্সৰ বিষয়ে খুব আহি থাকে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ক্লেমেন্সু কোৱেশ্চন নম্বৰ 12 গেলিপলিৰ নৌযুদ্ধত কোন কোন দেশ পৰাভূত হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ইংগ ফৰাচী দেশ ইংগ মানে ইংলেণ্ড আৰু ফৰাচী মানে ফ্ৰান্স ইংগ ফৰাচী দেশ গেলিপলিৰ নৌযুদ্ধত পৰাজিত হৈছিল কোৱেশ্চন নম্বৰ 13 চেৰাজাবত অষ্ট্ৰিয়াৰ যুৱৰাজ ফ্ৰেন্সিছ ফাৰ্ডিনেণ্ডক কোনে হত্যা কৰিছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব গাভ্ৰাইলো প্ৰিন্সেফ ছাৰ্বিয়ান বিদ্ৰোহী যুৱক আছিল তেওঁ আৰু তেওঁৱে হত্যা কৰিছিল অষ্ট্ৰিয়াৰ যুৱৰাজ ফ্ৰেন্সিছ ফাৰ্ডিনেণ্ডক এই কোৱেশ্চনটো খুব আহি থাকে পৰীক্ষাত কোৱেশ্চন নম্বৰ 14 প্ৰথম বিশ্বযুদ্ধত কোন দেশে প্ৰথমে টেংক ব্যৱহাৰ কৰিছিল এই প্ৰশ্নটো খুব আহি থাকে প্ৰথম বিশ্বযুদ্ধত ইংলেণ্ডে প্ৰথমে টেংক ব্যৱহাৰ কৰিছিল টেংক ব্যৱহাৰ কৰিছিল কোৱেশ্চন নম্বৰ 15 প্ৰথম বিশ্বযুদ্ধত কোন দেশে প্ৰথমে আকাশী জাহাজ ব্যৱহাৰ কৰিছিল আকাশী জাহাজ ব্যৱহাৰ কৰা দেশ প্ৰথম দেশ আছিলে জাৰ্মানী
Question number 16. Hoktivin Kutniti by Dojantrohin Hongitodare Kune Kusili. Statement Kubahe, Porikat. Utike Hoktivin Kutniti by Dojantrohin Hongitodare. Kotakar Kusile, Federic Kusil. Federic. Next question. Question number 17. Protom Bistojuto Kiman Dindori Solisil. Kiman Dindori Solisil. Are you a good daughter to Hop Pundor Hop of Hostin? Uttara. Question number 18. Breast litvas sukti sakurita huisil. Karkar madhe sakurita ketya sakurita huisil ete huda huise. Ariyar hudda uttar to hobo unesko uttara sonot. Pratham bishwajuddha kun khon juddhat prathame tank byabohar kara huisil. Prashnotor huda huise pratham bishwajuddhat kun khon juddhat prathame tank byabohar kara huisil. Tamane pratham bishwajuddha step by step huisil. Tar majore kun khon juddhat nu প্রথমে ট্যাঙ্ক ব্যবহার করা হয়েছিল প্রথম ট্যাঙ্ক ব্যবহার কইছিল ইংল্যান্ডে ইংল্যান্ডে ব্যবহার কইছিল আর এই প্রথম ট্যাঙ্ক ব্যবহার কইছিল 1917 সনৰ যুদ্ধত 1917 সনৰ প্রথম বিশ্বযুদ্ধ যেহেতু 1914 ৰ পৰা 1919 লৈকে চলিছিল হয়নে আৰু ইয়াৰ মাজৰ কালছোৱা যে 1917 সনত যে যুদ্ধ হৈছিল তাতে ইংল্যান্ডে প্রথম ট্যাঙ্ক ব্যবহার কৰিছিল Question number 20. Tripakik Sukti Hodosur Astor Nam. Tripakik Sukti Hodosur Astor Nam. Kublikibula Hebilak. Hodosur Astor Nam. Tinikon Sarikon de Konam GSA. Hekini Kublikibulai. Are confusion uhoi besike? Are vuluhoi. Hane? Targanetomolok extra trick moedimia. Tripakik Sukti Hodosur Astor Nam. Asile. Austria, Germany, or Italy. Pahorijua Hane? Targanetomaluke. Eta Hobdoman Rakiba. Ohom Andulon. Assam Agitation. Oh. অহম আন্দোলন যাক ইংরেজিত কোয়া হয় আসাম এজিটেশন কেতিয়া হৈছিল 1979 পৰা 85 লৈকে হেনে 85 ত অহম আন্দোলন হামৰিন পৰিছিল এখন ত্ৰিপাক্ষিক চুক্তি স্বাক্ষৰিত হোৱাৰ পিছত ত্ৰিপাক্ষিক চুক্তি স্বাক্ষৰিত কৰা হৈছিল তেতিয়াও ত্ৰিপাক্ষিক চুক্তি অহম আন্দোলনৰ হামৰিন সময়ত ত্ৰিপাক্ষিক চুক্তি স্বাক্ষৰিত হৈছিল ইয়াতো ত্ৰিপাক্ষিক চুক্তিৰ বিষয়ে আমি পঢ়ি আছো হয়নে গতিকে দুইটাৰে ত্ৰিপাক্ষিক চুক্তি মনত ৰাখিবলৈ ইজি হৈ গ'ল এতিয়া তোমালোকে দেখ কিখনৰ নাম মনত ৰাখিব হলে আসাম এজিটেশন যেটো আছে দুটা শব্দ আছে ইয়াৰে এজিটেশন শব্দৰ প্ৰথম তিনিটা আখৰটো মনত ৰাখিলে হল তাৰ পৰাই তোমালোকে দেখৰ নাম বনাই লবা এ ফর অস্ট্রিয়া জি ফর জার্মানি আৰু আই ফর ইটালী ওহি থব লাগিব এই দেখ কিখন পাহৰি গলে তোমালোকে এই শব্দ দুটাৰ সহায় লব পাৰিবা আসাম এজিটেশন এজিটেশন শব্দটোৰ প্ৰথম তিনিটা আখৰ তোমালোকক মনত পেলাবৰ কাৰণে অষ্ট্ৰিয়া জাৰ্মানী আৰু হাংগেৰী এ ফৰ অষ্ট্ৰিয়া জি ফৰ জাৰ্মানী আই ফৰ ইটালী ইজি হৈছে তোমালোকক মনত ৰাখিবলৈ আসাম এজিটেশন মনত ৰাখিবা আৰু আসাম এজিটেশন কোনটো ক্ষেত্ৰত ব্যৱহাৰ কৰিব লাগি কৈছিলোঁ মই ত্ৰিপাক্ষিক চুক্তিৰ ক্ষেত্ৰত হয়নে ত্ৰিপাক্ষিক চুক্তি সদস্য ৰাষ্ট্ৰৰ ক্ষেত্ৰত আৰু ত্ৰিপাক্ষিক চুক্তি অসম আন্দোলনৰ সময়তো হৈছিলে গতিকে মনত ৰাখিবলৈ ইজি হ'ব নে নেক্সট কোৱেশ্চন নম্বৰ 21 ট্ৰিপল আৰ্টাৰ্ট সদস্য ৰাষ্ট্ৰৰ নাম লিখিবলৈ দিছে ইয়াত ট্ৰিপল আৰ্টাৰ্টৰ সদস্য ৰাষ্ট্ৰৰ নাম আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে তিনিখন দেশৰ নাম ৰাছিয়া ইংলেণ্ড আৰু ফ্ৰান্স এই তিনিখন দেশৰ নাম তোমালোকে মনতো ৰাখিব লাগিব কেনেবাকে পাহৰি গলে তোমালোকক মনত পেলাব কাৰণে ৰেফাৰেন্স শব্দটো ইংৰাজী ৰেফাৰেন্স শব্দটো মনত পেলাই ল'বা আৰু ৰেফাৰেন্স আৰ ফৰ ৰাছিয়া E for England, F for France. Mano rakhi bola easy hobo. Next question number 22. Prathom bishwajuddhor tatkhanik karon tu ki asil? Yet karon tu thaki kose? Karon tu ki asil? Aur tar tatkhanik karon tu ami hokolwe janu sera jabor hottyakando. Je 1914 sonor 28 jun tarikhe ongotito hoisil. Hane? Question number 23. কেন্দ্ৰীয় শক্তিজোঁটৰ সদস্য ৰাষ্ট্ৰৰ নাম কি কি আছিল আৰু ইয়াৰ সদস্য ৰাষ্ট্ৰ কেখন নাম আছিল অষ্ট্ৰিয়া জাৰ্মানী আৰু হাংগেৰী পাহৰি যোৱা হয় মনত ৰাখিবলৈ তোমালোকে এই বাক্যখনি মনত ৰাখিবা আজ জানা হয় ভোট কেন্দ্ৰ মে আজ জানা হয় অষ্ট্ৰিয়া জানা হয় জাৰ্মানী হেই হাংগেৰী আজ অষ্ট্ৰিয়া জানা জাৰ্মানী হেই হাংগেৰী কাহা জানা হয় কেন্দ্ৰ মে হয়নে কেন্দ্ৰ কেন্দ্ৰ কেন্দ্ৰীয় শক্তিজোঁট মনত ৰাখিবনে ইজি হৈছে কোৱেশ্চন নম্বৰ 24 ভাষাই শান্তি আলোচনাত কোনে আমেৰিকাক প্ৰতিনিধিত্ব কৰিছিল উদ্ৰু উইলছন কোৱেশ্চন নম্বৰ 25 বলকান উপমহাদেশৰ দেশসমূহৰ নাম লিখা ইয়াৰ দেশ বলকান উপমহাদেশৰ দেশসমূহৰ নাম লিখিবলৈ খুব আহি থাকে আৰু তিনিখন বা চাৰিখন দেশৰ নাম লিখিব লাগে গোটাকে তিনি নম্বৰ বা চাৰি নম্বৰ পোৱা যায়
ইমান ইজিলি তিনিখন দেশৰ নাম বা দুখন দেশ চাৰিখন দেশৰ নাম লিখি তিন নম্বৰ চাৰি নম্বৰ লোৱাটো ইজিলি পোৱাটো বহুত ইম্পৰ্টেণ্ট কথা দেই। পাহৰি যদি যোৱা তেতিয়াহ'লে এই বাক্যটো মনত ৰাখিবা। খালি দেশকেইখনৰ নাম মনত ৰাখিব লাগিব, দেশকেইখনৰ নাম কি আছিলে, মেচিডনিয়া, ছাৰ্বিয়া, বুলগেৰিয়া, বস্নিয়া, হয়নে? আৰু ইয়াৰ বাক্যশাৰী মনত যদি ৰাখি লোৱা তেতিয়াহ'লে তোমালোকৰ পাহৰি গ'লে মনত পৰিব। আৰু বাক্যশাৰী কি আছিলে, ছাৰে বোলে মেচিনটোৰ বহু বচন বনোৱা, ছাৰে বোলে মেচিনটোৰ বহু বচন বনোৱা, ছাৰে ছাৰ্বিয়া আৰু বোলে বুলগেৰিয়া, মেচিনটোৰ মেচিনটোৰ মেচিডনিয়া আৰু বহু বচন বস্নিয়া, বস্তু বস্নিয়া, আছেনে? এইটো নহয় যে মেচিডনিয়া, ছাৰ্বিয়া, ছাৰ্বিয়া, বুলগেৰিয়া, বস্নিয়া এনেকে চিৰিয়েলি লিখিব লাগিব, উল্টা পুল্টা লিখিলেই হ'ব, দেশকেইখনৰ নামহে লাগে, ঠিক আছে? সেইকাৰণে মই কি কৈছো, ছাৰে ছাৰেটো ছাৰ্বিয়া হয়নে, মেচিডনিয়াটো মেচিনটোৰ কথা কৈছে, বুলেটো বুলগেৰিয়া আৰু বস্নিয়া, বস্নিয়াটো বহু বচন, বস্তৰ পৰা বস্নিয়া। কোৱেশ্যন নম্বৰ 26, নেপোলিয়ন বোনাপাৰ্ট কোন দেশৰ সম্ৰাট আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ফৰাচী। নেক্সট কোৱেশ্যন নম্বৰ 27, সামুদ্ৰিক বন্দৰ আগাদিৰ কোন দেশত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰটো মৰক্কো। কোৱেশ্যন নম্বৰ 28, ভাৰ্চাই শান্তি আলোচনাত কিমানজন প্ৰতিনিধি সমবেত হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 70 জন। কোৱেশ্যন নম্বৰ 29, জাৰ্মানীৰ ওপৰত নিৰ্ধাৰণ কৰা যুদ্ধৰ ক্ষতিপূৰণ কিমান আছিল? ক্ষতিপূৰণৰ পৰিমাণ কিমান আছিল, তাৰমানে প্ৰথম বিশ্বযুদ্ধৰ শেষত জাৰ্মানীৰ ওপৰত ক্ষতিপূৰণ দিবলৈ কি কৰা হৈছিল, নিৰ্ধাৰণ কৰি দিয়া হৈছিলে, জাৰ্মানীয়ে ক্ষতিপূৰণ ভৰিবলগীয়া হ'ব এতিয়া, হয়নে? আৰু ইয়াৰ ক্ষতিপূৰণৰ পৰিমাণ আছিলে 6,600 মিলিয়ন পাউণ্ড। এইটো মনত ৰাখিবা, এই কুৱেশ্যনটো আহিব পাৰে। কুৱেশ্যন নম্বৰ 30, ইংগ ফৰাচী মৈত্ৰী চুক্তি স্বাক্ষৰিত হৈছিল কিমান চনত হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 1904 চনত। গতিকে ক্লিয়াৰ হৈছে, গতিকে আজিৰ ছুপাৰ 30 কুৱেশ্যন ছিৰিজৰ 2 নম্বৰ ছিৰিজটো ইমানেই, আৰু 3 নম্বৰ ছিৰিজত তোমালোকক আন এটা লেচনৰ খুব ইম্পৰ্টেণ্ট আগন্তক SSC কাৰণে সেই 30টা কুৱেশ্যন তোমালোকৰ কাৰণে লৈ আহিম, গতিকে নাপাহৰিবা সেই ভিডিঅ'টো চাবলৈ।